নমস্কাৰ মই উৎপল মিষ্টাৰ প্ৰাইম মিনিষ্টাৰ এতিয়া যথেষ্ট হৈছে ঈশ্বৰৰ বাবে পদত্যাগ কৰক 19 জানুৱাৰী 2022 ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী বৰিছ জনছনৰ বাবে এটা বেয়া দিন প্ৰধানমন্ত্ৰী বৰিছ জনছনৰ কাৰ্যকলাপ সন্দৰ্ভত সংসদৰ ভিতৰত চলি থকা বিতৰ্কৰ সময়তে তেওঁৰ নিজৰ দলৰে এগৰাকী সাংসদৰ মুখত শুনা গ'ল এই বাক্যষাৰ কিন্তু কিয় নিজ দলৰে সাংসদৰ মুখত প্ৰধানমন্ত্ৰীয়ে শুনিব লগা হ'ল এই কথা বৰিছ জনছনৰ বিৰুদ্ধে কি অভিযোগ আছে আৰু যদি বৰিছ জনছনে পদত্যাগ কৰে তেন্তে তেওঁক ভাৰতীয় মূলৰ কোনে সলনি কৰিব পাৰে চাওঁ আহক আজিৰ দেশটো ২০২০ চনৰ মাৰ্চ মাহত ব্ৰিটেইনত প্ৰথমবাৰৰ বাবে কোভিড লকডাউন আৰোপ কৰা হৈছিল 2020 চনৰ মে মাহত পৰিস্থিতি স্বাভাৱিক অৱস্থালৈ ঘূৰি আহিবলৈ আৰম্ভ কৰিছিল তেতিয়া চৰকাৰে নিয়মবোৰ অলপ শিথিল কৰাৰ সিদ্ধান্ত লৈছিল অৱশ্যে প্ৰয়োজন নোহোৱাকৈ ঘৰৰ পৰা বাহিৰ ওলোৱাত নিষেধাজ্ঞা আছিল তদুপৰি একাধিক ব্যক্তিক বাহিৰত লগ হ'বলৈ দিয়া হোৱা নাছিল এই চৰকাৰী নিয়মসমূহৰ মাজতে মে মাহত দুটা ডাঙৰ পাৰ্টি অনুষ্ঠিত হৈছিল প্ৰথমটো আছিল 15 মে 2020 তাৰিখে উক্ত পাৰ্টিটো অত্যাধিক মাতাল আছিল কোনো ধৰণৰ কোভিড প্ৰট'কল অনুসৰণ কৰা হোৱা নাছিল দ্বিতীয় পাৰ্টিটো অনুষ্ঠিত হৈছিল 20 মে 2020 তাৰিখে ইয়াৰ বাবে 100 জন লোকলৈ ইমেইল যোগে এটা নিমন্ত্ৰণ প্ৰেৰণ কৰা হৈছিল মেইলটোত নিজৰ বাবে সুৰা নিজেই লৈ আহিবলৈ কোৱা হৈছিল মেইলটো প্ৰেৰণ কৰিছিল বৰিছ জনছনৰ হৈ তেওঁৰ মুখ্য সচিবে উক্ত পাৰ্টিটোলৈ 30 জন লোক আহিছিল বৰিছ জনছনে তেওঁৰ পত্নীৰ সৈতে পাৰ্টিটোত যোগ দিছিল তেওঁলোক দুয়ো তাত প্ৰায় আধা ঘণ্টা ধৰি উপস্থিত আছিল 2020 চনৰ নৱেম্বৰত কৰোণা সংক্ৰমণ পুনৰ বৃদ্ধি হ'বলৈ ধৰে চৰকাৰে পুনৰ লকডাউন আৰোপ কৰে সকলোকে ৱৰ্ক ফ্ৰম হোমৰ নিৰ্দেশ দিলে জৰুৰী নহ'লে ঘৰৰ পৰা ওলাই যোৱাত নিষেধাজ্ঞা আৰোপ কৰা হ'ল বহুত মানুহক একেলগে ঘৰৰ ভিতৰত একত্ৰিত হোৱাত বাধা দিয়া হ'ল কিন্তু সেই সময়তে প্ৰধানমন্ত্ৰীৰ ঘৰত এক বৃহৎ জনসমাগম হয় পি এমৰ কৰ্মচাৰীসকলে ইয়াত অংশগ্ৰহণ কৰিছিল ইয়াৰ পিছত 2020 চনৰ ডিচেম্বৰত ডাইনিং ষ্ট্ৰীটত কেইবাটাও পাৰ্টি অনুষ্ঠিত হয় এটা পাৰ্টিৰ সময়ত প্ৰধানমন্ত্ৰী বৰিছ জনছনে ইমানেই সুৰাপান কৰিছিল যে মজিয়াৰ কাৰ্পেট সলনি কৰিব লগা হৈছিল বৰিছ জনছন চৰকাৰৰ মুৰব্বী সেয়েহে চৰকাৰৰ পদক্ষেপৰ সম্পূৰ্ণ দায়িত্ব তেওঁৰ ওপৰত ন্যস্ত থাকে কিন্তু চৰকাৰী নীতি নিয়ম পালন কৰিবলৈ তেওঁৰ অৱহেলা তেওঁৰ মিথ্যাচাৰ দায়িত্বজ্ঞানহীনতা ব্ৰিটেইনৰ জনতাৰ আৱেগক উপহাস কৰা আদি কাৰণত যিকোনো মূল্যৰ বিনিময়ত তেওঁৰ দল কনজাৰ্ভেটিভ পাৰ্টিৰ সাংসদসকলে আৰু ব্ৰিটেইনৰ জনসাধাৰণে বৰিছ জনছনক তেওঁৰ পদৰ পৰা আঁতৰাব বিচাৰে ইউকেত ৰাইজে পোনপটীয়াকৈ প্ৰধানমন্ত্ৰী নিৰ্বাচিত নকৰে তাত সংখ্যাগৰিষ্ঠতা লাভ কৰা দলটোৱে ইয়াৰ এজন নেতা বাছনি কৰে আৰু তেওঁক প্ৰধানমন্ত্ৰী হিচাপে নিযুক্তি দিয়া হয় এই মুহূৰ্তত ইউকে সংসদত কনজাৰ্ভেটিভ পাৰ্টিৰ সংখ্যাগৰিষ্ঠতা আছে প্ৰধানমন্ত্ৰী পদত থাকিবলৈ হ'লে বৰিছ জনছনক তেওঁৰ দলৰ সাংসদসকলৰ সমৰ্থনৰ প্ৰয়োজন কিন্তু তেওঁৰ দলৰ পৰা কমেও 11 জন সাংসদে মুকলিকৈ তেওঁৰ পদত্যাগৰ দাবী কৰিছে যদি দলটোৰ 15 শতাংশতকৈ অধিক সদস্য তেওঁলোকৰ মুৰব্বীৰ সৈতে সুখী নহয় তেওঁলোকে অনাস্থা প্ৰস্তাৱ উত্থাপন কৰিব পাৰে বৰ্তমান হাউচ অৱ কমনছত 359 জন কনজাৰ্ভেটিভ পাৰ্টিৰ সাংসদ আছে অৰ্থাৎ যদি 54 জন সাংসদে এখন পত্ৰ লিখে অনাস্থা প্ৰস্তাৱত ভোটদান কৰিব লাগিব যদি 50 শতাংশতকৈ অধিক সাংসদে ভোটদানত তেওঁৰ বিৰুদ্ধে ভোট দিয়ে তেন্তে তেওঁক পদৰ পৰা আঁতৰাই দিয়া হয় যদি বৰিছ জনছনে পদত্যাগ কৰে বা তেওঁক পদৰ পৰা আঁতৰাই দিয়া হয় তেনেহ'লে নতুন প্ৰধানমন্ত্ৰী কোন হ'ব এই সন্দৰ্ভত দীৰ্ঘদিন ধৰি মূল্যায়ন চলি আছে বৰিছ জনছনৰ প্ৰত্যাহাৰৰ ক্ষেত্ৰত প্ৰধানমন্ত্ৰীত্বৰ বিষয়ে বহুতো নামৰ বিষয়ে আলোচনা হৈছে আজি আমি আপোনাক তেনে শীৰ্ষ 5টা নামৰ বিষয়ে জনাম এই তালিকাৰ প্ৰথম নামটো হ'ল ঋষি সুনক ঋষি সুনকৰ ককা আইতাক আছিল পঞ্জাৱৰ বাসিন্দা তেওঁলোকে প্ৰথমে পূব আফ্ৰিকালৈ গৈছিল 1960ৰ দশকত তেওঁলোকৰ সন্তানৰ সৈতে লণ্ডনত বসতি স্থাপন কৰিছিল ঋষি সুনকৰ জন্ম 1980 চনত হৈছিল তেওঁ ষ্টেনফৰ্ড বিশ্ববিদ্যালয়ৰ পৰা এম বি এ ডিগ্ৰী লাভ কৰি লিংকন কলেজৰ পৰা স্নাতক ডিগ্ৰী লাভ কৰিছিল ঋষি সুনক প্ৰথমবাৰৰ বাবে 2014 চনত এজন সাংসদ হৈছিল তেওঁ জুলাই 2019ৰ পৰা ফেব্ৰুৱাৰী 2020লৈ কোষাগাৰ বিভাগৰ সচিব আছিল তাৰপিছত তেওঁক উপাচাৰ্য কৰা হৈছিল প্ৰধানমন্ত্ৰী আৰু উপ প্ৰধানমন্ত্ৰীৰ পিছত এইটো চৰকাৰৰ তৃতীয় সৰ্বোচ্চ পদ তেওঁক কোভিডত ব্ৰিটেইনৰ অৰ্থনৈতিক পুনৰুদ্ধাৰৰ কৃতিত্ব দিয়া হয় দ্বিতীয় নামটো হৈছে লিজ ট্ৰুছ তেওঁ বৰ্তমান ব্ৰিটিছ বৈদেশিক মন্ত্ৰী লিজ ট্ৰুছ দলৰ ভিতৰত যথেষ্ট জনপ্ৰিয় যদি তেওঁ ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী হয় তেন্তে তেওঁ হ'ব এই পদত উপনীত হোৱা তৃতীয়গৰাকী মহিলা তালিকাৰ তৃতীয় নামটো হৈছে ডমিনিক ৰাব ৰাবে বৰ্তমান উপ প্ৰধানমন্ত্ৰীৰ পদত অধিষ্ঠিত হৈ আছে যেতিয়া বৰিছ জনছন কোভিডত ভুগি আছিল ৰাবে চৰকাৰৰ নেতৃত্ব দিছিল তেওঁ পূৰ্বে বৈদেশিক মন্ত্ৰী আৰু ব্ৰেক্সিট সচিবৰ ভূমিকা পালন কৰিছিল চতুৰ্থ নামটো হৈছে ছাজিদ জাভিদ তেওঁ বৰ্তমান স্বাস্থ্যমন্ত্ৰীৰ ভূমিকা পালন কৰি আছে আৰু তালিকাৰ পঞ্চম স্থানত থকা নামটো হৈছে ভাৰতীয় মূলৰ প্ৰীতি পেটেল প্ৰীতিৰ ককা আইতা গুজৰাটৰ তেওঁলোকে উগাণ্ডাত দোকান চলাইছিল
প্ৰীতিৰ মাক দেউতাক 1960ৰ দশকত ইউকেলৈ গুচি গৈছিল প্ৰীতিৰ জন্ম হৈছিল 1972 চনত তেওঁ এছেক্সা বিশ্ববিদ্যালয়ত অধ্যয়ন কৰিছিল ব্ৰিটেনৰ পূৰ্বৰ মহিলা প্ৰধানমন্ত্রী মাৰ্গাৰেট থেচাৰ তেওঁৰ আদৰ্শ প্ৰীতি পেটেলক 2019 চনৰ জুলাইত গৃহ মন্ত্ৰালয়ৰ দায়িত্ব অৰ্পণ কৰা হৈছিল তেওঁ নতুন প্ৰধানমন্ত্ৰীৰ পদৰ বাবে দাবীদাৰ এনেকৈ ঋষি সুনক আৰু প্ৰীতি পেটেল দুগৰাকী ভাৰতীয় মূলৰ লোক এতিয়া দৌৰত আছে ব্ৰিটেনৰ প্ৰধানমন্ত্ৰী পদৰ বাবে প্ৰিয় দৰ্শক আমাৰ অনুসন্ধানমূলক সাংবাদিকতা অব্যাহত ৰাখিবৰ বাবে খবৰৰ সঠিক বিশ্লেষণ আপোনালোকলৈ আগবঢ়াই যাবৰ বাবে আপোনালোকৰ সহযোগিতাৰ একান্তই প্ৰয়োজন আমাক আৰ্থিকভাৱে সহযোগ কৰিবলৈ আমাৰ ফেচবুক পেজত থকা ছাবস্ক্রাইব বাটনটো ক্লিক কৰক আৰু সংবাদ মাধ্যমক স্বতন্ত্ৰ কৰি ৰখাত সহায় কৰক ধন্যবাদ